ইন্ডিয়াত প্রবেশ নিষেধ বদরুদ্দিন আজমলৰ। বদরুদ্দিন আজমলৰ নেতৃত্বৰ AIUDFয়ে বিগত সময়ত একাধিকবাৰ ইন্ডিয়াত প্রবেশ কৰাৰ চেষ্টা চলাই কিন্তু বিফল হৈছে। কাৰণ কংগ্ৰেছে নিবিচাৰে এই মিত্ৰতা আৰু এই কথা আজি স্পষ্ট কৰি দিছে কংগ্ৰেছৰ শীৰ্ষ নেতা ৰাহুল গান্ধীয়ে। দিল্লীত অনুষ্ঠিত এখন বৈঠকত ৰাহুল গান্ধীয়ে স্পষ্ট কৰি দিছে কংগ্ৰেছে AIUDFৰ সৈতে মিত্ৰতা নকৰে। বিগত সময়ত অসম কংগ্ৰেছে এই কথা বহুবাৰ ঘোষণা কৰিছে। আমাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ স্থিতি স্পষ্ট আৰু আজিতো আমি আৰু বেছিকৈ উৎফুল্লিত। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই আজি দিল্লীত ঘোষণা কৰিছে যে বদৰুদ্দিন আজমল ডাঙৰী AIUDFৰ লগত কোনো মিত্ৰতা নহয়। তাৰ পিছত এজন কংগ্ৰেছ কৰ্মী হিচাপে ইয়াতকৈ আমাক আনন্দৰ বিষয়ে আন একো হ'ব নোৱাৰে। কিন্তু AIUDFয়ে কয় দিল্লীলৈ গৈ তেওঁলোকে হাইকমাণ্ডৰ সৈতে মিত্ৰতা কৰি অসমত কংগ্ৰেছৰ সৈতে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'ব। যোৱাবাৰটো আছিলে তাৰ পাপৰ পৰা ৰাহুল গান্ধীৰ দল কেনেকৈ মুক্ত হ'ব? একেলগে ইলেকশ্যন খেলা নাছিল নেকি? AIUDF আৰু কংগ্ৰেছে একেলগে ইলেকশ্যন খেলা নাছিল নেকি? UPA 1 UPA 2 সদায় বদরুদ্দিন আজমল মেম্বাৰ আছিলে। ৰাহুল গান্ধী ডাঙৰীয়াই যিমান নকওক অসমৰ চিন্তা কৰি লাভ নাই। অসমত আমি আকৌ 11টা 12টা ছিটত লোকসভাত জিকিম, বিধানসভাত 102টা 103টা সমষ্টিত জিকিম। ৰাহুল গান্ধী ডাঙৰীয়াই মাথা মাৰি অসমত লাভ। ইণ্ডিয়াত প্ৰৱেশৰ বহুবাৰ চেষ্টা চলাইছিল বদরুদ্দিন আজমলৰ নেতৃত্বৰ AIUDFয়ে। বিগত সময়ত আমি দেখা পাইছিলোঁ পাটনালৈ গৈছিলে সেই দলটোৰ নেতৃত্ব, সেই দলটোৰ সজাতি দল। বিগত সময়ত দেখা পাইছিলোঁ মহাৰাষ্ট্ৰলৈ গৈছিলে সেই দলটোৰ নেতৃত্ব, নীতিশ কুমাৰক সাক্ষাৎ কৰিছিল, শৰদ পাৱাৰক সাক্ষাৎ কৰিছিল। কিন্তু ফল নধৰিলে। কংগ্ৰেছে যিহেতু নিবিচাৰে AIUDFৰ সৈতে নিৰ্বাচনী সম্পৰ্ক, তাৰ পৰিপ্ৰেক্ষিতত ইণ্ডিয়াত এক প্ৰকাৰ প্ৰৱেশ নিষেধ হৈছে এই দলটোৰ। বহুবাৰ কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে এই দলটো বিজেপিৰে ঘনিষ্ঠ, বিজেপিয়ে কয় এই দলটো কংগ্ৰেছৰ ঘনিষ্ঠ। কিন্তু এইবাৰ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই স্পষ্ট কৰি দিছে অনাগত নিৰ্বাচনত AIUDFৰ সৈতে মিত্ৰতা সম্ভৱ নহয়। বদরুদ্দিন আজমল ডাঙৰীয়া মানেইতো বিজেপি মানেইতো বদরুদ্দিন আজমল ডাঙৰীয়া। আৰু ধুবুৰী ৰাইজেতো সিদ্ধান্ত লৈছে যে প্ৰথম বদরুদ্দিন আজমল ডাঙৰীয়াক বিদায় দিব লাগিব, তাৰপিছত বিজেপিক বিদায় দিব। বিগত যি নিৰ্বাচন, সেই নিৰ্বাচনত কংগ্ৰেছ আৰু AIUDFয়ে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে। এটা মহাজোঁট গঠন কৰা হৈছিল 10টা দলৰ। সেই মহাজোঁটে 50খন আসন দখল কৰিবলৈ সক্ষম হৈছিলে। কিন্তু তাৰ পিছত সেই মিত্ৰতা ভংগ কৰিছিল কংগ্ৰেছে। আৰু 2024 চনৰ যি লোকসভা নিৰ্বাচন, সেই লোকসভা নিৰ্বাচনত AIUDF যিহেতু ইণ্ডিয়াত প্ৰৱেশ কৰিব নোৱাৰিলে, ইণ্ডিয়া মহাজোঁটত প্ৰৱেশ কৰিব নোৱাৰিলে, গতিকে একলা চলো নীতিৰে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো এক অৱধাৰিত হিচাপে চিহ্নিত হৈছে।